এইটো মাংস হয়, কি মাংস? গাহৰি আৰু এই দিছে খাচী দিছে মাছ, গাহৰিও দিছে, গাহৰি এক্সট্ৰা কৰি মাছ আছে এক্সট্ৰা কৰি। এ চি দি আছে তো তাক কি মনে কৰে? তিরঙ্গা যাত্রা হয়ে আছে, বাহ। নাই নাই নাই, এইটা আজি বাইক রিলে বিজেপির মন্ডল প্রেসিডেন্ট হেৰি ডিমা কুচিত নাই ভেরগাঁও ফটিক কছাৰী ফোন কৰি সুধাচোন নাম্বাৰটো আছে নে? অত্যন্ত সংখ্যক ভাৰতবৰ্ষৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ওদালগুৰি জিলা প্ৰশাসনৰ তৰফৰ পৰা এইবাৰ আগতীয়াকৈ 15 আগষ্ট আগতে কিছুমান কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু সেই অনুযায়ী আজি আমি ভাৰতীয় ৰেডক্ৰছ ছচাইটিৰ ওদালগুৰি জিলা শাখা আৰু অসামৰিক চিকিৎসালয় ৰক্তদান যিটো ৰক্তদান যিটো শাখা তেওঁলোকৰ সহযোগত আজি আমি ৰক্তদান কাৰ্যসূচী আমি শিবিৰ এটা অনুষ্ঠিত কৰিছিলোঁ আৰু ইয়াৰ আগতে আমি আগতে অৱশ্যে বহুবাৰ কৰিছোঁ কিন্তু আজিটো বিশেষভাৱে আমাৰ আগন্তুক যিটো 78 সংখ্যক স্বাধীনতা দিৱস তাৰ লগত সংগতি ৰাখি কৰা হৈছিল আৰু আজিৰ এই আমাৰ যিটো ৰক্তদান শিবিৰ এই ৰক্তদান শিবিৰটো আমাৰ ওদালগুৰি জিলাৰ সন্মানীয় জিলা আয়ুক্ত মাননীয় ৰাহুল সুৰেশ জাবিৰ মহোদয়ে আজি উদ্বোধন কৰে আৰু লগতে তেখেতৰ লগতে আমাৰ ওদালগুৰি জিলাৰ আৰক্ষী অধীক্ষক মাননীয় আমাৰ পুষ্কিন জৈন ছাৰেও আমাৰ লগত সহযোগিতা কৰে লগতে আমাৰ EDC আমাৰ সৰফৰাজ হক আৰু ঠিক তেনেদৰে আমাৰ অসামৰিক বিভাগৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক আমাৰ স্বৰ্গীয়াৰী দেৱীও আমাৰ লগত সহযোগ কৰে আৰু ঠিক লগতে আমাৰ অন্যান্য বিভিন্ন আমাৰ এই বিভাগৰ বা বিভিন্ন আমাৰ ৰাজ্য চৰাইটিৰ সমূহ সদস্যৰ বিভিন্ন ৰাইজে আমাৰ লগত সহযোগিতা কৰে আৰু আজি আমাৰ যিটো কাৰ্যসূচী এই ৰক্তদান কাৰ্যসূচী ইয়াত আমাৰ আচলতে যথেষ্ট সংখ্যক স্বেচ্ছাই ৰক্তদান কৰাৰ কাৰণে আগবাঢ়ি আহিছিল কিন্তু কিছু সংখ্যক মানুহৰ যিবিলাক ৰক্তদানৰ কাৰণে যিবিলাক নিৰ্দিষ্ট নীতি নিয়ম থাকে হয়তো মানে সেইবিলাক ব্লাডৰ ক্ষেত্ৰতে হওক বা স্বাস্থ্যৰ ক্ষেত্ৰতে হওক থকাৰ কাৰণে কিছু সংখ্যকৰ ৰক্তদান ল'ব পৰা নগ'ল তথাপিও যথেষ্ট সংখ্যকে প্ৰায় 24 জনে আজি ৰক্তদান কৰিছে আৰু এইটো আমাৰ কাৰণে বৰ শুভ লক্ষণ তাৰোপৰি বিশেষভাৱে আজিৰ এই কাৰ্যসূচীটোত মই
ওদালগুৰি জিলা ৰেডক্ৰছ সোসাইটিৰ ওদালগুৰি জিলা শাখাৰ তৰফৰ পৰা বিশেষভাৱে আমাৰ ওদালগুৰি জিলা প্ৰশাসনৰ বিশেষভাৱে মুৰব্বী জিলা আয়ুক্ত আৰু ওদালগুৰি জিলা আৰক্ষী অধীক্ষকৰ লগতে বিভিন্ন আৰক্ষী বিভাগৰ বহুত আজি জোৱানে ঠিক ৰক্তদান কৰিছে আৰু কিছুমানৰ হয়তো চুট নকৰিলে তেওঁলোকে কৰিব নোৱাৰিলে সেইকাৰণে বিশেষভাৱে আমি এই আৰক্ষী জোৱানসকলকো আমাৰ এই সুযোগতে তেখেতসকলক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনকো আমাৰ ওদালগুৰি ৰেডক্ৰছ ছচাইটিৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। मोनसे फोसावथाय नोंथांमोनि ओनसोलाव सोरबाफोर ड्रग्स एबा फेग्रा मुवाजों नाख्रेब जानानै थानाय सुबुं दं नामा? जुदि नोंथांमोनि ओनसोलाव सोरबाफोर ड्रग्स एबा फेग्रा मुवाजों नाख्रेब जानानै थानाय सुबुं दं अब्ला नोंथांमोनि थाखाय मोनसे मोजां खौरां। ड्रग्स एबा फेग्रा मुवाजों नाख्रेब जानानै थानाय सुबुंफोरखौ फाहामथाय होनो थाखाय नोंथांमोनि गेजेराव लानानै फैदों मोनसे रिभाइभ रिहाबिलिटेशन सेन्टार। जुदि नोंथांनि नखराव आरो नोंथांनि ओनसोलाव सोरबाफोर ड्रग्स एबा फेग्रा मुवाजों नाख्रेब जानानै दं अब्ला नोंथाङा रिभाइभ रिहाबिलिटेशन सेन्टाराव फाहामथाय होफैनो हागोन। मंगलदै सेनं बामुनफारा दरंआव थानाय रिभाइभ रिहाबिलिटेशन सेन्टाराव नोंथाङा ड्रग्स एबा फेग्रा मुवाजों गोदोसोनानै थानाय सुबुंफोरखौ फाहामथाय होफैनो हागोन। नोंथाङा नोंथांनि ओनसोलनि फेग्रा मुवाजों गोदोनानै थानाय सुबुंफोरखौ बे रिभाइभ रिहाबिलिटेशन सेन्टाराव फाहामथाय होनानै सासे राफोद आरो मोजां सुबुं खालामनो हागोन। गोबां बाथ्रा मिथिबावनो थाखाय नोंथाङा 9859262926600309270627062 नैबे होनाय जानबुं नम्बराव खौरां लानो हागोन।